হেল্ল' ফ্ৰেণ্ডছ, মই জাকাৰিয়া আৰু আপোনাক স্বাগতম জনাইছোঁ মিডিল আছাম ইউটিউব চেনেল ফালৰ পৰা। আৰু ফ্ৰেণ্ডছ, এইটো ভিডিঅ'ত মই আপোনাক জনাম, আপোনাৰ যদি এখন ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ একাউণ্ট আছে অথবা আপোনাৰ পৰিয়ালৰ যদি কোনোবা সদস্যৰ একাউণ্ট আছে ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ, তেনেহ'লে আপুনি বেংকত যাব নালাগে। আপোনাৰ হয় এণ্ড্ৰইড মোবাইল হওক অথবা নকিয়া, ছেমছাং, যিকোনো এটা মোবাইল হওক, আপুনি মোবাইলতে চাব পাৰিব আপোনাৰ একাউণ্টত কিমান টকা আছে। আপুনি এটা মিছ কলৰ জৰিয়তে চাব পাৰিব। মাতো আপুনি এই নম্বৰত এটা মিছ কল দিয়ক। মিছ কল দিয়াৰ লগে লগে এনেদৰে মেছেজ এটা আহি যাব আৰু মেছেজত আপুনি সুন্দৰকৈ পঢ়ি চাব পাৰিব আপোনাৰ একাউণ্টত কিমান টকা আছে, আপুনি এনেকৈ চাব পাৰিব। গতিকে ফ্ৰেণ্ডছ, আপুনি যিমান পাৰে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে এনেদৰে সুবিধাটো পায়, বেংকত নোযোৱাকৈ ঘৰতে বহি, হয় আপোনাৰ এণ্ড্ৰইড অথবা ছেমছাং, নকিয়া, যিকোনো মোবাইল হওক, মোবাইলতে মিছ কল মাৰক আৰু আপুনি এনেদৰে সুবিধাটো লাভ কৰক। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানখিনি।